অখিল গগৈ ভালাবে অখিল গগৈ মুদাবা অখিল গগৈ মুদাবা অখিল গগৈ মুদাবা হেমন্ত বিশ্ব শর্মা মুদাবা হেমন্ত বিশ্ব শর্মা মুদাবা মুদাবা অখিল গগৈ মুদাবা অখিল গগৈ মুদাবা হেমন্ত বিশ্ব শর্মা মুদাবা হেমন্ত বিশ্ব শর্মা মুদাবা এক নং ওয়ার্ডৰ বাসিন্দা হয় মই এটোৱে এবাৰ কব বিচাৰিছো আজি ইমান বছৰ হল ৰাস্তাটো তেওঁলোকে বনাই দিয়া নাই ইমান কাগজ পত্ৰ গাঁও পঞ্চায়তত দিছো বিধায়কক দিছো অখিল গগৈ ছাৰক দিছো বা হিমন্ত বিশ্ব শর্মা ছাৰেও গম পায় এবোৰ তেওঁলোকে আজি ইমান বছৰে যেতিয়া ৰাস্তা বনাই দিব নোৱাৰিলে সেই কাৰণে আমি গাঁৱৰ ৰাইজে সিদ্ধান্ত কৰিছো যে ভোট বৰ্জন কৰা হ'ব এবাৰ আমি অহা ইলেকশ্যন পঞ্চায়তৰ আমি ভোট দিয়া নহ'ব অন্তৰ্গত কাৰমন গাঁৱৰ আমি বাসিন্দা হয় সকলো ৰাইজ গতিকে আমাক এই ৰাস্তাটোৰ কাৰণে আমি বিধায়কক দিছিলোঁ মন্ত্ৰীক দিছিলোঁ আজিলৈকে কোনো পৰ্যন্ত এই ৰাস্তাটো কোনো কানহা নাই মেৰামতি কৰা নাই এজাক বৰষুণ দিলে ৰাস্তাটোৱেদি খোজকাঢ়িব নাই এতিয়া আপুনি আজি দেখিছে অকণমান ৰ'দটো দিয়াৰ কাৰণে অকণমান শুকান হৈছে এই ওখ ঠাইত হোৱা আমি সকলো ৰাইজে মিলি পকেটৰ ধন খৰচ কৰি পেলাই নিজে নিৰ্মাণ কৰিছোঁ আজি অখিল গগৈ ডাঙৰীয়া আমি কাগজো দিছিলোঁ অখিল গগৈ ডাঙৰীয়াই কাগজখন ফৰৱাৰ্ড কৰি দিয়ে মানে জিলা পৰিষদলৈ জিলা পৰিষদেদি পঞ্চায়তলৈ পঞ্চায়তৰ পৰা স্কিম নাহে আজিলৈকে কোনো এজন ব্যক্তিয়ে গুণীমানী ব্যক্তি তেখেতলোক আহি আমাৰ ৰাইজৰ মানে কোনো এটা দুখ বুজিবলৈ চেষ্টা কৰা নাই অখিল গগৈ ডাঙৰীয়াই এটা কথা পাহৰি যাব নালাগে তেওঁ এইটো সমষ্টি এইখন জিলাৰ এইটো সমষ্টি তেওঁ বিধায়ক গতিকে তেখেতক জনসাধাৰণে প্ৰতিনিধি কৰিলে তেওঁ আমাক এই ৰাইজক পাহৰি যাব নালাগে তেওঁ গৈছে ভাল ভাল ৰাস্তাত গৈছে কিন্তু আমাৰ এই অঞ্চলটোত এইখন গাঁৱত ভৰি দিয়া নাই গতিকে তেখেতক এইটো কাৰণে আমাক খুব উঠিছে সকলো ৰাইজৰ তেখেতক স্থানীয় বিধায়ক তেখেতক আমি নিৰ্বাচিত কৰি পেলাই তেখেতক এজন সু মানে নাগৰিক হিচাপে আমি তেখেতক উঠাইছিলোঁ তেখেতে আজিলৈকে এই পৰ্যন্ত আমাৰ এই গাঁওখনত ভৰি দিয়া নাই তাকে কৈ আমি ৰাইজে খুব উঠিছে খুব উঠাৰ কাৰণে আমি এইখিনি মানে ভোট বৰ্জন কৰিবলৈ সিদ্ধান্ত লৈছোঁ অহা গাঁও পঞ্চায়ত ইলেকশ্যনত আমি সকলো ৰাইজে ভোট বৰ্জন কৰিম এইফালে চলজিত তাহলে যাওঁ ব'লা ব'লা তাৰ পোকে শেষ হৈ যাব এই দা আপুনি এখন নামি দিব এক নং ৱাৰ্ডৰ বাসিন্দা হয় মই এইটোৱে এবাৰ ক'ব বিচাৰিছোঁ আজি ইমান বছৰ হ'ল ৰাস্তাটো তেওঁলোকে বনাই দিয়া নাই ইমান কাগজ পত্ৰ গাঁও পঞ্চায়তত দিছোঁ বিধায়কক দিছোঁ অখিল গগৈ ছাৰক দিছোঁ বা হিমন্ত বিশ্ব শর্মা ছাৰেও গম পায় এবোৰ তেওঁলোকে আজি ইমান বছৰে যেতিয়া ৰাস্তা বনাই দিব নোৱাৰিলে সেই কাৰণে আমি গাঁৱৰ ৰাইজে সিদ্ধান্ত কৰিছো যে ভোট বৰ্জন কৰা হ'ব এবাৰ আমি অহা ইলেকশ্যন পঞ্চায়তৰ আমি ভোট দিয়া নহ'ব অন্তৰ্গত কাৰমন গাঁৱৰ আমি বাসিন্দা হয় সকলো ৰাইজ
গতিকে আমাক এই রাস্তাটোৰ কাৰণে আমি বিধায়কক দিছিলো মন্ত্ৰীক দিছিলো আজিলৈকে কোনো পৰ্যন্ত এই ৰাস্তাটো কোনো কানহা নাই মেৰামতি কৰা নাই এজাক বৰখন দিলে ৰাস্তাটো এৰি খোজকাঢ়িব নাই এতিয়া আপুনি আজি দেখিছে অকণমান ৰোডটো দিয়া কাৰণে অকণমান শুকান হৈছে এই ওখ ঠাইত হোৱা আমি সকলো ৰাইজে মিলি পকেটৰ ধন খৰচ কৰি পেলাই নিজে নিৰ্মাণ কৰিছোঁ আজি অখিল গগৈ ডাঙৰীয়া আমি কাগজো দিছিলোঁ অখিল গগৈ ডাঙৰীয়া কাগজখন ফৰৱাৰ্ড কৰি দিয়া মানে জিলা পৰিষদলৈ জিলা পৰিষদে দিয়া পঞ্চায়তলৈ পঞ্চায়তৰ পৰা স্কিম নাই আজিলৈকে কোনো এজন ব্যক্তিয়ে গুণীমানী ব্যক্তি তেখেতলোক আহি আমাৰ ৰাইজৰ মানে কোনো এটা দুখ বুজিবলৈ চেষ্টা কৰা নাই অখিল গগৈ ডাঙৰীয়াই এটা কথা পাহৰি যাব নালাগে তেওঁ এইটো সমষ্টি এইখন জিলাৰ এইটো সমষ্টি তেওঁ বিধায়ক গতিকে তেখেতক জনসাধাৰণে প্ৰতিনিধি কৰিলে তেওঁ আমাক এই ৰাইজক পাহৰি যাব নালাগে তেওঁ গৈছে ভাল ভাল ৰাস্তাত গৈছে কিন্তু আমাৰ এই অঞ্চলটোত এইখন গাঁৱত ভৰি দিয়া নাই গতিকে তেখেতক এইটো কাৰণে আমাক খুব উঠিছে সকলো ৰাইজৰ তেখেতে স্থানীয় বিধায়ক তেখেতক আমি নিৰ্বাচিত কৰি পেলাই তেখেতক এজন সু চাই মানে নাগৰিক হিচাপে আমি তেখেতক উঠাইছিলোঁ তেখেতে আজিলৈকে এই পৰ্যন্ত আমাৰ এই গাঁওখনত ভৰি দিয়া নাই তাকে কৈ আমি ৰাইজে খুব উঠিছে খুব উঠাৰ কাৰণে আমি এইখিনি মানে ভোট বৰ্জন কৰিবলৈ সিদ্ধান্ত লৈছোঁ অহা গাঁও পঞ্চায়ত ইলেকশ্যনত আমি সকলো ৰাইজে ভোট বৰ্জন কৰিম।